মই বাগবৰৰ সত্ৰকণাৰলৈ আহিছিলোঁ, য'ত জিলা প্ৰশাসনে উচ্ছেদ কৰিছে তালৈ আহিছিলোঁ। ইয়াৰ 47 ঘৰ বা মতান্তৰত 50 ঘৰ মানুহক উচ্ছেদ কৰা হৈছে আৰু কোৱা হৈছে যে এই লোকসকল বড়ো কৃষক সমিতিৰ মাটি বেদখল কৰিছিল। কিন্তু ইয়াত আহি মই যি সরজমিন পালো যে এই মাটিখিনি ইয়াৰ দুখীয়া লোকসকলে বিভিন্ন জনৰ পৰা কিনি লৈছিল। মোক কিছু দলিল দেখুৱাইছে, বীৰেণ পাটোৱাৰী, ৰঞ্জিত কলিতা, তিলক দাস, শৈলবালা তালুকদাৰ, ইছাহাক আলী, এই লোকসকলে দুখীয়া লোকসকলক মাটি বিক্ৰী কৰিছে। এতিয়া মোৰ প্ৰশ্ন যে চৰকাৰে প্ৰথমে এই মাটিৰ দালালসকলক গ্ৰেপ্তাৰ কৰিব লাগিছিল। মোক আৰু ৰাইজে কোৱা মতে তেওঁলোকে মাটি কিনি লোৱাৰ পিছত যেতিয়া ভেটি নিৰ্মাণ কৰে, ভেটি নিৰ্মাণৰ সময়তো লাচিত কলিতা, বিষ্ণু পাটোৱাৰী আৰু কেইজনমানে আহি ভেটি নিৰ্মাণৰ বাবদ তেওঁলোকৰ পৰা পইচা দাবী কৰিছিলে। আৰু এই লাচিত কলিতা, বিষ্ণু পাটোৱাৰী ৰাইজে কোৱা মতে এওঁলোকে বিজেপি দলৰ সদস্য বুলি দাবী কৰে। তেওঁলোকে এই দালালসকলৰ বিৰুদ্ধে চৰকাৰে কেতিয়া ব্যৱস্থা ল'ব? আমাৰ মুখ্যমন্ত্ৰীয়ে সদায় মাটিৰ দালালৰ বিৰুদ্ধে কথা কয়। মই মুখ্যমন্ত্ৰী মহোদয়ক মুকলিকৈ প্ৰশ্ন কৰিছোঁ, এই যে বড়ো কৃষক সমিতিৰ মাটি বীৰেণ পাটোৱাৰী, তিলক দাস, ৰঞ্জিত কলিতা, শৈলবালা তালুকদাৰ এইসকলে বিক্ৰী কৰিলে আৰু লাচিত কলিতা, বিষ্ণু পাটোৱাৰীসকলে দালালি কৰিলে, এই মাটিৰ দালালসকলৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে কেইদিনৰ ভিতৰত ব্যৱস্থা ল'ব মই মুখ্যমন্ত্ৰীৰ পৰা ৰাজহুৱাকৈ জানিব খুজিছোঁ। আৰু এই বিষয়ে মই ইয়াত বহিয়ে জিলা উপায়ুক্তকে অৱগত কৰিছোঁ আৰু মই আশা কৰিছোঁ যে জিলা প্ৰশাসনে এই ক্ষেত্ৰত ব্যৱস্থা ল'ব। হ'ব, কিবা সময় বান্ধি দিলে নেকি আপোনালোকে দাবী জনাইছে যে কিবা কিমান দিনৰ ভিতৰত মানে? তাতে এইটো মুখ্যমন্ত্ৰীয়ে কৰিব লাগিব, মইতো সময় বান্ধি দিলে নহ'ব। চৰকাৰ মই নচলাওঁ, চৰকাৰ মুখ্যমন্ত্ৰীয়ে চলায়। এতিয়া আপোনালোকে চৰকাৰৰ পৰা জানিব খুজিব যে কেইদিনৰ ভিতৰত এই মাটি, মই কেইবাজনৰ মাটিৰ দালালৰ নাম কৈ দিলোঁ, কাৰণ বড়ো কৃষক সমিতিৰ মাটি বীৰেণ পাটোৱাৰীয়ে কেনেকৈ বিক্ৰী কৰিবলৈ পালে? কাৰণ এইসকলে যিসকল আছে বীৰেণ পাটোৱাৰী বিক্ৰী কৰা মাটিত আছিলে, বীৰিণচি কাকতীয়ে সাক্ষী হৈ থকা মাটিত তেওঁলোকে আছিলে, তিলক দাসে বিক্ৰী কৰা মাটিত আছিলে, শৈলবালা তালুকদাৰ বিক্ৰী কৰা মাটিত আছিলে, এইসকলৰ বিৰুদ্ধে ব্যৱস্থা কেতিয়া হ'ব? ইছাহাকালে বিক্ৰী কৰা মাটিত আছিলে, এইসকলৰ বিৰুদ্ধে কেতিয়া ব্যৱস্থা হ'ব? নিৰ্ধাৰিত 400 বিঘাৰ বাহিৰতো কিছু মাটি এভেকশ্যন কৰা হৈছে বুলি কোৱা হৈছে। নাই নাই, মই মোৰ প্ৰথম প্ৰশ্নটো এই যে মাটিৰ দালালসকল, এই মাটিৰ দালালসকলৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে কি ব্যৱস্থা গ্ৰহণ কৰিব সেই কথা মই ৰাজহুৱাকৈ মুখ্যমন্ত্ৰীৰ পৰা জানিব খুজিছোঁ। সংখ্যালঘু এলেকাত কোনোবা সম্প্ৰদায়ক টাৰ্গেট কৰি উচ্ছেদ কৰা হৈছে? মই সংখ্যালঘু সংখ্যাগুৰু এইবোৰ বিতৰ্কত নাযাওঁ, মাটিৰ দালালসকলৰ বিৰুদ্ধে চৰকাৰে শীঘ্ৰে ব্যৱস্থা লোৱাটো মই বিচাৰোঁ। কাৰণ এই দুখীয়া লোকসকলৰ কোনো অপৰাধ নাই, কাৰণ তেওঁলোকে মাটি কিনি লৈছিল। হয় তেওঁলোকে ভুল হ'ব পাৰে, অশিক্ষিত মানুহ, গৰাখহনীয়াত সৰ্বহাৰা হোৱা মানুহ, তেওঁলোকৰ ক'ৰবাত ভুল হ'ব পাৰে, কিন্তু তেওঁলোকে এনেই দখল কৰা নাই। তেওঁলোকে যি লোকসকলৰ পৰা কিনি লৈছিলে প্ৰথমে চৰকাৰে তেওঁলোকক গ্ৰেপ্তাৰ কৰক। হ'ব ছাৰ, এইফালে কয় বছর ধরে আছেন এনে? হ্যাঁ, মাটি কিনে নিছিলেন? হ্যাঁ, কি বসেছে? আলিমুদ্দিন। আলিমুদ্দিন কেরা? আমি কই ওই যে জায়গা তো দেখ।
আগে যাও বাচ্চা একটু সলদিস আছে আপনার নাম কি